নমস্কার প্রাইম নিউজৰ এই বিশেষ অনুষ্ঠানৰ মাজলৈ মই পংকজ পতিম বৰাই আপোনালোকক স্বাগতম জনাইছো একঘামী খবৰ সাগে আপোনালোকক আমনি দিছে হেহে আমি আজি আপোনালোকক এটা ব্যতিক্রমী খবৰ দিয়াৰ প্ৰয়াস কৰিম বৰ্তমান মুহূৰ্তত মই থিয় হৈ আছো ৰুকমিনী গাঁৱৰ এটা বিশাল অট্টালিকাৰ সন্মুখ ভাগত আৰু এই বিশাল অট্টালিকাটোৰ আন এক সৌন্দৰ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত মই চাব বিচাৰিছো এই অট্টালিকাটোৰ ওপৰ মহলাতনো কি আছে এই বাসগৃহটোৰ চিৰিৰে আমি দ্বিতীয় মহলালৈ উঠি আহিছো আৰু দ্বিতীয় মহলা উঠি অহাৰ পাছত আমি যি দৃশ্য আপোনালোকক দেখুৱাম সেয়া চোৱাৰ পিছত নিশ্চিতভাৱে আপোনালোক অভিভূত হৈ পৰিব এই মুহূৰ্তত আপোনালোকে ইয়াৰ চৌপাশ দেখিবলৈ পাইছে কংক্ৰিটৰ মহানগৰীত মই বৰ্তমান থিয় দি আছোঁ কিন্তু বৰ্তমান মুহূৰ্তত যিখন বাৰীত মই থিয় দি আছোঁ ইয়াৰ চৌপাশ দেখাৰ পিছত আপোনালোকে কিছু কথা হয়তো নতুনকৈ ভাবিবলৈ বাধ্য হ'ব আৰু এই গোটেই বাৰীখনৰ মূল গৰাকী তেওঁৰ লগত মই আপোনালোকক চিনাকি কৰি দিব বিচাৰিছোঁ ছাৰ আপোনাৰ মুখেৰে মই আপোনাৰ চিনাকিটো জানিব বিচাৰোঁ মোৰ নাম জিতেন বৰগৈয়াৰী মই ভৈয়াম জনজাতি আৰু পিছপৰা শ্ৰেণীসমূহৰ কল্যাণ বিভাগৰ অসম চৰকাৰৰ সচিব হওঁ ছাৰ মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই যোনখন বাৰী আমি এই মুহূৰ্তত আপোনাৰ এই দ্বিতীয় মহলাত দেখিবলৈ পাইছোঁ অভিভূত হৈ পৰিছোঁ প্ৰথমতে আমি থেংক ইউ ছাৰ আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই ধাৰণাটো কেতিয়াৰ পৰা আপোনাৰ মনলৈ আহে আমি ধৰক 1996ত এই ঘৰটো বনাইছিলোঁ তেতিয়াৰ পৰা মানে অকল সেইটো নহয় ইয়াৰ আগৰ পৰাই মানে মোৰ মিছেছে মানে সেই ফুল আৰু খেতি কৰাত খুব ৰাপ আছে আৰু গতিকে এই গোটেই কনচেপ্টটো মই মিছেছকে দিব বিচাৰোঁ নিশ্চিতভাৱে ছাৰ মই আপোনাৰ লগত অকণমান চাব বিচাৰিম গোটেই বাৰীখন যিহেতু আমি দেখিবলৈ পাইছোঁ বিভিন্ন ধৰণৰ গছ গছনি আমি দেখিবলৈ পাইছোঁ ইয়াত দেখিছোঁ বিভিন্ন ধৰণৰ ফুল দেখিছোঁ আৰু বিশেষকৈ এই গোটেই কনচেপ্টটো আপুনি কৈছে যে আপোনালোকৰ নিজৰ এটা চিন্তাধাৰাৰ ফচল বুলি আমি ক'ব লাগিব ছাৰ এটা কথা ক'ব নেকি যে গুৱাহাটীততো আপোনালোকে যদি এই স্থানৰ পৰা ওলাই যায় যিহেতু মই ৰুক্মিণী গাঁৱত বৰ্তমান আছোঁ এই ৰুক্মিণী গাঁৱৰ পৰা যদি আমি তললৈ নামি যাওঁ নিশ্চিতভাৱে দিছপুৰ লাষ্ট গেট আছে বা তেনেধৰণৰ বিভিন্ন স্থানত বজাৰ আছে সেই বজাৰসমূহতো কিছুমান বস্তু পোৱা যায় যিখিনি বস্তু ইয়াত আমি ফচল দেখিছোঁ যিখিনি আপোনালোকে উৎপাদন কৰিছে ফল কিন্তু তাৰ পাছতো আপোনালোকে কিয় এই ঘৰত তেনেধৰণৰ কাম কৰিব আমি অনুমান কৰোঁ মানে ধৰক এই অৰ্গেনিক ফাৰ্মিঙৰ হেৰি শাক চব্জি নোপোৱা হৈছে আজিকালি সেইকাৰণে আমি বজাৰৰ বস্তুটো প্ৰায় নিকিনোৱেই আমি ঘৰৰ পৰা যিখিনি শাক চব্জি কৰিছোঁ তাৰে পৰাই আমি ঘৰৰ ব্যৱহাৰখিনি আমি সেইটো আমাৰ সেইখিনি যথেষ্ট আৰু মানে ইয়াত সকলো জৈৱিকভাৱে কোনো সাৰ প্ৰয়োগ নকৰে গোবৰ সাৰ আৰু ৰাসায়নিক ৰিকবা সেইটো এই জৈৱিক সাৰ হয় গোবৰ আৰু জৈৱিক সাৰ প্ৰয়োগ কৰি ইয়াত এনেধৰণে বিভিন্ন শাক পাচলি খেতি হয়তো এই মুহূৰ্তত মই নাম কৈ শেষ কৰিব নোৱাৰিম আৰু আপোনালোকে দেখিবলৈ পাইছে বৰ্তমান মুহূৰ্তত কেমেৰা পাৰ্চন মৌচুমে দেখুৱাই আছে এয়া লাই শাক নিশ্চিতভাৱে ছাৰ লাই শাক আৰু এয়া দেখিছে আপুনি জাতিলাও আৰু জাতিলাওৱে নহয় মোৰ ওপৰত যদি চাই আপোনালোকে এই মুহূৰ্তত দেখিছে জিকা লাগি আছে কিন্তু জিকা লাগে ঠিকেই বাৰীত জিকা লগাৰ এনে দৃশ্য অতিকে সুলভ কিন্তু কংক্ৰিটৰ মহানগৰীত দ্বিতীয় মহলাৰ ওপৰত লাগি থকা মই আপোনালোকক জিকা দেখাইছোঁ জিকাই নহয় বৰ্তমান যিহেতু ৰঙালাওৰ বতৰ সকলোৱে বজাৰৰ ৰঙালাও খাইছে এই মুহূৰ্তটো মই আপোনালোকক ৰঙালাও দেখাইছোঁ কেমেৰা পাৰ্চন মৌচুমে দেখুৱাইছে এই মুহূৰ্তত কলি পেলোৱা এটা ৰঙালাও অকল ৰঙালাও জিকা বা এনেধৰণৰ নহয় বিলাহী যথেষ্ট আমি দেখিছোঁ আৰু তাৰ লগতে দেখিছোঁ এয়া টেঙা গুৱাহাটী মহানগৰীত এনে এক স্থানত আমি নেমু টেঙা দেখিছোঁ যথেষ্ট সাৰত নেমু টেঙা লাগিছে আৰু এয়া এনেকুৱা লগা নাই মোৰ আপোনালোকৰ বাৰীখনত থাকি এনেকুৱা লগা নাই যে এয়া কেৱল মানে দেখুৱাৰ কাৰণে মানুহক দেখুৱাৰ কাৰণে যেন একোৱেই লগা নাই কাৰণ মই বিভিন্ন ধৰণৰ ফচল দেখিছোঁ ইয়াত মই এটা কথা জানিব বিচাৰিছোঁ এইবিলাক যোনবিলাক আপোনালোকে শাক পাচলি ইয়াত কৰিছে বা বিভিন্ন ধৰণৰ গছ গছনিও আমি দেখিছোঁ সেইখিনি কথা বা ফুল বা ফল আমি সেইবিলাকৰ কথাও পাতিম ছাৰ এইবিলাক কেনেধৰণে সংগ্ৰহ কৰে আপোনালোকে য'ত যায় বা কেনেধৰণে গাঁৱৰ পৰা মিছেছৰ মানে এটা হবি কি য'লৈকে যায় তাতে মানে গছ গছনি নতুনকৈ কিবা ফল মূল পোৱা যায় নেকি নতুনকৈ কিবা শাক চব্জি বা ফুলৰ তেনেকুৱা পুলি পোৱা যায় নেকি সেইটো চাই ফুৰে বাইদেউৰ যদি হবিৰ কথা কওঁ মানে তেওঁ যথেষ্ট অধ্যয়নো কৰে চাগে ক'ত কি ধৰণে ফচল পোৱা যায় কি ধৰণে উৎকৃষ্ট এনেধৰণৰ শাক পাচলি বা ফচল পোৱা যায় আৰু কিছু কথা আমি আপোনালোকক দেখুৱাম আৰু এই মুহূৰ্তত বাইদেউক দেখুৱাইছোঁ মই কেমেৰা পাৰ্চন মৌচুমে এই মুহূৰ্তত দেখুৱাইছে বাইদেউৰ ৰঞ্জিতা বৰগৰী বাইদেউ স্বাগতম জনাইছোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ আৰু এটা ব্যতিক্ৰমী সোৱাদ আমি পাইছোঁ আপোনালোকৰ বাৰীখনত উপস্থিত হৈ কেনেধৰণে কেতিয়াৰ পৰা লাগি আছে আপুনি এনেধৰণে
মই 97ৰ পৰাই লাগি আছোঁ ইয়াতে সব কাম এনেকৈ নিজে কৰি আছোঁ আৰু 97ৰ পৰাই যিহেতু আপুনি বাৰীখনত ব্যস্ত হৈ থাকে আপোনাৰ ছাৰ যিহেতু আমি দেখিছিলোঁ তেওঁ উপায়ুক্ত হিচাপে চিৰাং জিলাৰ উপায়ুক্ত আছিলে কোকৰাঝাৰ বা তেনেধৰণৰ বিভিন্ন কৰিমগঞ্জৰ জিলাৰো তেওঁ উপায়ুক্ত আছিলে তাৰ ওপৰত তেওঁ অসম চৰকাৰৰ এজন উচ্চপদস্থ বিষয়া তাৰপিছত আপুনি গৃহিণী যোনটো গৃহিণীৰ ভূমিকা আমি সাধাৰণতে দেখোঁ তাৰ ভূমিকাত অৱতীৰ্ণ হৈ এনেধৰণে বাৰীখনৰ মাজত ব্যস্ত থাকে আমনি লাগে নেকি কেতিয়াবা নালাগে আৰু এতিয়া কওকচোন ইয়াত কি কি শাক পাচলি আছে আমি অকণমান আপোনাৰ মুখে জানিব বিচাৰিছোঁ যিহেতু বিভিন্ন ধৰণৰ গছ দেখিছোঁ এইজোপা কিহৰ গছ আমি জানিব বিচাৰিম এইটো ফুল হয় এইটো মই ইয়াত আৰু কিছুমান বস্তু দেখিছোঁ যিখিনি বস্তু সাধাৰণতে দেখা নাযায় আপুনি অকণমান আগবাঢ়ি আহিলে বাইদেউ ভাল হ'ব মই দেখিছোঁ চেৰি ফুল নিশ্চিতভাৱে কি হয় এইজোপা কিহৰ গছ বাইদেউ এইজোপা কিহৰ গছ কঁঠালটো বেলেগ কঁঠাল গছ আপোনালোকে সকলোৱে দেখিছে নগালেণ্ডৰ কঁঠাল গছ হয়তো এই কঁঠাল গছজোপাৰ প্ৰতি আপোনাৰো নিশ্চিতভাৱে প্ৰাইম নিউজৰ দৰ্শকসকলৰ উৎসুকতা নিশ্চিতভাৱে থাকিব মৌচুমক মই কেমেৰা পাৰ্চন মৌচুমক সম্পূৰ্ণ গছজোপা পুনৰবাৰ দেখুৱাবলৈ দৰ্শকসকলক দেখুৱাবলৈ অনুৰোধ কৰিম নগালেণ্ডৰ কঁঠাল গছ এই মুহূৰ্তত দেখিছে আপোনালোকে বাইদেউ কি লাগি আছে এই মুহূৰ্তত বাইদেউ কোমোৰাত আমি দেখিছোঁ আপোনালোকে বিশেষ এটা পলিথিনেৰে মেৰিয়াই থৈছে কি কাৰণে এইটো কোমোলীয়া থাকোঁতে বৰলে খামোৰে বৰলে পিন্ধিলে মানে ফলকেইটা নষ্ট হয় সেইকাৰণে বৰলে পিন্ধিব নোৱাৰাৰ কাৰণে আমি প্লাষ্টিকটো সোমাই দিওঁ যেতিয়া ফুৰত হ'ব তেতিয়া প্লাষ্টিকটো গুচাই দিওঁ তেতিয়া প্লাষ্টিক ফুৰালে লগালে মানে বৰল পিন্ধিব নোৱাৰে তেতিয়া ফলটো ভাল হয় ইয়াত বাইদেউ আমি দেখিছোঁ আপোনাৰ বাৰীখনত যিধৰণে আমি শাক পাচলি দেখিছোঁ যিধৰণৰ ফল মূল দেখিছোঁ তাৰ লগতে বিভিন্ন ধৰণৰ ফুলো আপুনি আনিছে ক'ৰ ক'ৰ পৰা আনিছে এইবিলাক কেতিয়াবা মানুহ ঘৰৰ পৰা আনো কেতিয়াবা নাৰ্চাৰীৰ পৰা আনো কেতিয়াবা অ'টত গ'লে মই লৈ আহোঁ এনেকৈ মই নিজেও গুঠি পেলাই ৰাখি পেলাই পচাই লওঁ ঠানিকেইটা কলম লগাওঁ এনেকৈ পেলাই লগাওঁ এনেকৈ বাইদেউ আৰু এটা বস্তু মই আপোনাৰ পৰা জানিব বিচাৰিম এই গোটেইখিনি কৰোঁতে আপোনালোকৰ যথেষ্টখিনি খা খৰচো চাগে হয় ঘৰৰ চাগে আন খৰচ বাদ দি হ'লেও আপুনি ইয়াত কেতিয়াবা নিজৰ ইনভেষ্টমেণ্ট কৰিবলগীয়া হয় নহয়নে হয় এইটো খৰচো হয় যথেষ্ট বাকী খৰচটো কমাই পেলাই মই ফুলৰ বা এইখিনি খেতিত লগাই দিওঁ এনেকৈ সোৱাদটো চাগে কিছু হ'লেও বেলেগ হয় যোনখিনি বজাৰৰ শাক পাচলি হয় সেই শাক পাচলিতকৈ নিশ্চিতভাৱে এই যিধৰণে ইয়াত খেতি কৰা দেখিছে এইখিনি সোৱাদ নিশ্চিতভাৱে বেলেগ হ'ব কাৰণ সম্পূৰ্ণ জৈৱিক যি পদ্ধতি তেওঁলোকে জৈৱিক পদ্ধতি ইয়াত অৱলম্বন কৰে বাইদেউ আৰু এটা কথা জানিব বিচাৰিম যেতিয়া আপোনালোকৰ ঘৰলৈ আলহী আহে আৰু যেতিয়া আপুনি সকলোৱে কয় নিজৰ ঘৰত কৰা এনেধৰণৰ শাক পাচলি এসাঁজ খোৱাবলৈ পায় মনটো কেনেকুৱা লাগে মনটো খুব ভাল লাগে এনেকৈ মানুহক এনেকৈ দেখুৱাই মানে নিজৰ ঘৰৰ বাৰীৰ বস্তু ছিঙি খুৱাব পাৰিলে খুব ভাল লাগে আনন্দ নিশ্চিতভাৱে অসমীয়া গৃহিণীৰ এক স্বভাৱজাত বুলি ক'ব লাগিব এই যি বাইদেউ বক্তব্য কৰিছে এই মুহূৰ্তত মহানিম নহয়নে বাইদেউ এইজোপা এইটো মহানিম নহয় নৰসিংহ পাওঁ এইটো নৰসিংহ এইটো কেতিয়াবা চব্জিত লগাওঁ কেতিয়াবা ভাজিত লগাওঁ খাওঁ আমি এইটো চবকে খুৱাওঁ এনেকৈ হয় মোৰ দৰে উঠি অহা প্ৰজন্মই নহয় চাগে বহু নৱপ্ৰজন্মই হয়তো নাজানে কিছুমান শাক পাচলি মই নিজেও আহি ইয়াত অভিভূত হৈছোঁ এইকাৰণে যে বহুখিনি গছ গছনিৰ নাম মই নাজানো আৰু সঁচা কথা ক'বলৈ গ'লে হয়তো এই মুহূৰ্তত অসমৰ বহু মানুহে ইয়াত থকা কিছুমান গছ গছনিৰ সৈতে এই মুহূৰ্তত হয়তো চিনাকি নাই বাইদেউ মই আপোনাৰ পৰা আৰু কিছু কথা জানিব বিচাৰিম গুৱাহাটী মহানগৰীত আমি তামোল দেখিছোঁ আৰু যদি আমি ফ্ৰেছ তামোল বুলি কোৱা যায় এই মুহূৰ্তত কেমেৰা পাৰ্চন মৌচুমক দেখুৱাবলৈ অনুৰোধ কৰিম মই এই মুহূৰ্তত হাতেৰে ছিঙিব পৰা দূৰত্বত আপোনালোকে তামোল দেখিবলৈ পাব আৰু তাৰ পৰা কেৱল তামোলেই নহয় ইয়াৰ যদি চাৰিওপাশে চাই আপোনালোকে বিভিন্ন ধৰণৰ ইয়াত ফল ফুল আপোনালোকে দেখিবলৈ পাব অমিতাৰ গছ দেখিবলৈ পাব বিভিন্ন ধৰণৰ ফুলৰ গছো দেখিছোঁ ইয়াত বেঙেনা লাগি আছে এই দুটা মহলৰ ওপৰত আপুনি বেঙেনা খেতি কৰি আছে এই যে মাটি বা ইয়াৰ লগত যিখিনি আপোনালোকে সাৰ চাৰ কেনেধৰণে যোগান ধৰে ইয়াত মাটিৰ লগত গোবৰ সাৰ মিক্স কৰি দিওঁ আকৌ আমাৰ এই শাক পাচলি কাটা বাকলি চব্জিবিলাক নেপেলাই পেলাই আমি ইয়াতে চব মিক্স কৰি দিওঁ এনেকৈ মাটিটো খান্দি পেলাই চব্জি বাকলখন থৈ এমাহ দুমাহ পাছতে পচি যায় তেতিয়া গোটেইখিনি মিক্স কৰি আমি লগাই দিওঁ এনেকৈ বাইদেউৱে যিখিনি সাৰৰ কথা ক'লে সেই সাৰ যিধৰণে তেওঁলোকে প্ৰস্তুত কৰে সেই সাৰ প্ৰস্তুতৰ যি ইয়াত তেওঁলোকে উপায় অৱলম্বন কৰে এই মুহূৰ্তত মই সেয়া দেখুৱাম আপোনালোকক প্ৰাইম নিউজৰ দৰ্শকসকলক মই
সেয়া দেখুৱাব বিচাৰিম। ছাৰ মই ইয়াত দেখিছোঁ আপোনালোকে ইয়াত আমি দেখিবলৈ পোৱা মতে যিখিনি সাধাৰণতে ফচল খাই পেলাই মানুহে অলাগতীয়াল অংশ বুলি পেলাই দিয়ে সেইখিনি আপোনালোকে ইয়াত এনেধৰণে গোটাই থৈছে কি কাৰণত? আমি এতিয়া বৰষুণৰ কাৰণে সেইটো কৰা নাই, এইটো অলপ মাটিটো খান্দি পেলাই সেইটো ফুটি থওঁ আমি প্ৰায় আৰু 15-20 দিনৰ পিছত সেইটো পচি যায় আৰু পচি যোৱাৰ পিছত সেইটো আৰু হেৰি জৈৱিক সাৰ হিচাপে সেইটো ব্যৱহাৰ কৰোঁ আমি। প্ৰায়বিলাক মানুহে আমি এনেধৰণৰ যি খাদ্য পেলাই দিওঁ সাধাৰণতে মহানগৰীত পেলাই দিয়া হয়, কিন্তু জৈৱিক সাৰৰ উপায় হিচাপে তেওঁলোকে অৱলম্বন কৰিছে। এয়া ছাৰ ইয়াত দেখিবলৈ পাইছোঁ কচু গছ, এইটো দুধ কচু হয় আৰু এইটো ইয়াৰ নামটো অলপ বেলেগ, সেইটো এই কলাটো কিন্তু দুধ কচু হয়, কলাটো দুধ কচু খাবলৈও চাগে যথেষ্ট খুব ভাল। মই আৰু এটা বস্তু বিশেষকৈ গুৱাহাটী মহানগৰীত আপোনালোকে সততে নেদেখা এটা বস্তু দেখুৱাব বিচাৰিম, এই যিটো গঁৰাল দেখি আহিছে এইটো প্ৰকৃততে এইটো কুকুৰাৰ গঁৰাল। কুকুৰা আছে হয়তো এই মুহূৰ্তত আমাৰ উপস্থিতি দেখি হয়তো ভয় খাই ইফালে গুচি গৈছে, কুকুৰা আছে সেই কুকুৰাও আপোনালোকক দেখুৱাম। কিন্তু আৰু এটা কথা মই পুনৰবাৰ প্ৰাইম নিউজৰ দৰ্শকসকলক ক'ম, গুৱাহাটী মহানগৰীত এনেধৰণৰ এখন বাৰী হয়তো আপুনি কল্পনা কৰিব নোৱাৰে। তাতোতকৈ ডাঙৰ কথা এটা প্ৰকাণ্ড অট্টালিকাৰ ওপৰত থকা এখন বাৰী, আৰু এই বাৰীখনৰ চৌপাশৰ পৰিৱেশ মই কেমেৰা পাৰ্চন মৌচুমক আকৌ এবাৰ প্ৰাইম নিউজৰ দৰ্শকসকলক দেখুৱাবলৈ অনুৰোধ কৰিম। এই বাৰীখনত বহুখিনি বৈশিষ্ট্য ইয়াত সোমাই আছে, এই বাৰীখন দেখিলে আপোনাৰ এবাৰলৈ হ'লেও মন ভৰি যাব, কাৰণ এই বাৰীখনত কেৱল শাক পাচলিয়ে নাই। ছাৰ মই ইয়াত দেখিছোঁ যিহেতু সাধাৰণতে দেখা নাযায় চেৰি গছ ক'ৰ পৰা আনিছিলে? চেৰি গছটো এই নাৰ্চাৰীৰ পৰাই আনিছোঁ আমি, কিন্তু এইটো এতিয়া ফুলিছে, এই 15 দিনমানৰ আগত এইটো ভৰ্তি আছিলে, ধুনীয়া দেখিছিল হয়, আৰু সেইটো ধৰক 1-2 মাহৰ পিছত আকৌ আৰু ফুলিব, এইটো হেৰি হৈছে নহয় ফুলবিলাক আছে। আৰু এয়া ছাৰ লেচু গছ চাগে? লেচু গছ বিভিন্ন ধৰণৰ গছ আছে, চেৰি গছ, লেচু গছ, ফুল, বা ইয়াৰ ভিতৰত যদি আমি ছাৰ এবাৰ সোমাই চাব বিচাৰোঁ, আহকচোন ভিতৰত সোমাই চাওঁ আমি ইয়াৰ ভিতৰত আৰু কি কি গছ আছে। আপুনি যদি এইখিনি বাইদেউ আহিলে হয়তো স্পষ্টকৈ আমি জানিব পাৰিম, বাইদেউ আপুনি অকণমান ভিতৰলৈ আহিবলৈ অনুৰোধ জনাম, যিহেতু আৰু ইয়াত কি কি গছ আছে মই সেই কথাখিনি আপোনাৰ পৰা জানিব বিচাৰিম। ইয়াত আৰু কি কি ধৰণৰ খেতি কৰা হৈছে বাইদেউ, ইয়াত কি কি গছ আছে আপুনি যদি অকণমান দেখুৱাই দিয়ে? এইডাল চম্পা গছ। চম্পা গছ হয়, চম্পা মানে ফুল নে কি? ফুল চম্পা হয়। আৰু এইজোপা এইটো অশোক ফুল। অশোক ফুল হয়, অশোক ফুলটো দৰৱতো কামত আহে বুলি কয়, সেইটো দৰৱত আহে। এইটো লিলিয়াম। লিলিয়াম হয়, বিভিন্ন ধৰণৰ গছ গছনি ইয়াত আছে, কি ধৰণে তেওঁলোকে এই খেতিখিনি তেওঁলোকে জীয়াই ৰাখিছে সেই সম্পৰ্কটো কথা পাতিম, কিন্তু এই মুহূৰ্তত লৈছোঁ ক্ষন্তেক সময় বিৰতি। পুনৰবাৰ অনুষ্ঠানৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। যিখন বাৰী আপোনালোকক দেখুৱাই আছোঁ সেই বাৰীত লগা ফচল এইবাৰ মই আপোনালোকক দেখুৱাব বিচাৰিম, মৌচুমক মই দেখুৱাবলৈ অনুৰোধ কৰিম। এই মুহূৰ্তত দেখিছে ইয়াত লুমালুমে লাগিছে অমৰা, এটা দুটা নহয়, আপোনালোকে যদি এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে এনেধৰণে ডালৰ এনেধৰণে দু খাই পৰিছে, অমৰাৰ ভৰত ডাল ডাল দু খাই পৰিছে। আৰু তাৰোপৰিও অমৰাই নহয়, আপোনালোকে এই মুহূৰ্তত যদি চাই আমো লাগিছে, আমৰ বতৰ জেঠমহীয়া আহাৰমহীয়া সকলোৱে খায় সকলোৱে জানে, তে আমৰ বতৰত আম এনেধৰণে লাগিছে মহানগৰী কিন্তু এটা অট্টালিকাৰ ওপৰত। তাৰোপৰি ইয়াত দেখিছোঁ বগৰী গছ, ইয়াত লুমালুমে বগৰী লাগে বুলি দাদাই মোক এই মুহূৰ্তত তেওঁ ব্যক্ত কৰিছে। আৰু এটা কথা জানিব বিচাৰিছোঁ, বিভিন্ন প্ৰকাৰৰ অৰ্কিডৰ গছ দেখিছোঁ, কেনেকুৱা লাগে ইয়াত যেতিয়া অৰ্কিড অৰ্কিড ধৰক আজি 10-15 দিনমান হ'ল, 10-15 দিন এইবিলাক পুৰা মানে অৰ্কিডৰ ফুল আছে হেৰি আছিলে এইবিলাক এইবিলাক এতিয়া ছিজনটো নাইতো, 15 দিনমান আগত বহাগ বিহুত পুৰা সেইটো অৰ্কিড মানে হেৰি ফুল আছিল। এইটো ষ্ট্ৰবেৰী, এইটো ষ্ট্ৰবেৰী আৰু ইফালতো সেইটো ষ্ট্ৰবেৰী, ষ্ট্ৰবেৰী ভৰ্তি আছিলে। বৰ্তমান আমি দেখিছোঁ ছাৰ ইয়াত ষ্ট্ৰবেৰী লাগি থকাও দেখিছোঁ, কিন্তু সোৱাদ চাগে খুব ভাল হয়। সেইটো ভাল হয় কিন্তু এইটো মানে এতিয়া বুঢ়া হ'ল নহয় এই গছবিলাক, হা গতিকে মানে 15 দিনমানৰ ভিতৰত সেইটো মানে ভৰ্তি আছিল, মানে ষ্ট্ৰবেৰী ভৰ্তি হৈ আছিলে। কল্পনা কৰক ষ্ট্ৰবেৰী এনেধৰণে লাগি আছে, অৰ্কিড যেতিয়া ফুলিব। ছাৰ আপুনি যিহেতু কৰ্মব্যস্ত হৈ থাকে সাধাৰণতে আপোনালোকৰ ওপৰত কামৰ প্ৰেছাৰ কেনেকুৱা সেয়া আমি নিশ্চিতভাৱে অনুধাৱন কৰিব পাৰোঁ। তাৰপাছত যেতিয়া ঘৰলৈ আহে ইয়াৰ ওপৰলৈ উঠি আহে ছাদখনৰ ওপৰলৈ আপুনি উঠি হয় হয় উঠি আহোঁ, তাৰপিছত মানে অলপ যিখিনি পাৰোঁ আৰু অলপ সহায় কৰোঁ মিছেছক, কিন্তু মিছেছেই বেছিকৈ কাম কৰে ইয়াত। কামৰ প্ৰেছাৰটো আপুনি ইয়াত ৰিলিজ হোৱাৰ নিচিনা পায়নে নাই? একদম ৰিলেক্স হওঁ, পুৰা ৰিলেক্স হৈ যায়। নিশ্চিতভাৱে অৱসাদগ্ৰস্ততা আঁতৰাৰ কাৰণে খুব সুন্দৰ এক পন্থা বুলি আমি ক'ব লাগিব। এই মুহূৰ্তত আৰু কিছু কথা আমি চাগে এই মুহূৰ্তত নক'লে
থাকি যাব কিছু কথা। এই মুহূর্তত দেখিছে বিভিন্ন প্ৰকাৰৰ পানৰ গছ এই মুহূৰ্তত আপোনালোকে দেখিবলৈ পাইছে। এনেধৰণৰ গছ চাগে অসমৰ বাৰীত এতিয়া দুৰ্লভ বুলিয়েই ক'ব লাগিব। বিভিন্ন ধৰণৰ পানৰ গছ দেখিবলৈ পাইছে। আৰু তাতোতকৈ ডাঙৰ কথা নেমু টেঙা, গোল নেমু। গুৱাহাটীত এটা গোল নেমুৰ দাম কিমান হ'ব পাৰে আপোনালোকে নিশ্চিতভাৱেই জানে। গোল নেমু কিন্তু এইখন বাৰীত লাগি থকা আমি প্ৰত্যক্ষ কৰিছোঁ। আৰু তেওঁলোকে জানিবলৈ দিছে ইয়াত বিভিন্ন সময়ত বিভিন্ন ধৰণৰ গছ ফল মূল যেনেকৈ লাগে নেমু লাগিছে। তাতোতকৈ ডাঙৰ কথা আমূলৰ যি টেমা আপোনালোকে দেখিবলৈ পায় সকলোৱে, আমি দেখুৱাব বিচাৰিছোঁ কেমেৰা পাৰ্চন মৌচুমে এই মুহূৰ্তত দেখুৱাইছে। আমূলৰ এনেধৰণৰ টেমা আমি সাধাৰণতে দলিয়াই পেলাওঁ বা এনেধৰণৰ যি টেমা দেখিবলৈ পাইছে সেই টেমাসমূহে বৰ্তমান মহানগৰীত কৃত্ৰিম বানপানী সৃষ্টি কৰাটো অৰিহণা যোগায়। কাৰণ সকলোৱে সুযোগ পালে আমি বাহিৰলৈ দলিয়াই দিওঁ এনেধৰণৰ টেমা। কিন্তু ইয়াত দেখিছে কি ধৰণৰ এক প্ৰয়োগ আপোনালোকে দেখিবলৈ পাইছে। গছপুলি পচোৱাৰ কাৰণেই নহয়, গছপুলি জীয়াই ৰখাৰ কাৰণেও তেওঁলোকে এনেধৰণৰ টেমা তেওঁলোকে ব্যৱহাৰ কৰিছে। আৰু আটাইতকৈ ধুনীয়া এটা দৃশ্য, এই দৃশ্য দেখিলে চাগে আপোনাৰ মন ভৰি যাব, আদাৰ খেতি, নহয়নে ছাৰ? আদাৰ খেতি, আদাৰ খেতিৰ কাৰণে কি ধৰণৰ তেওঁলোকে পৰিকল্পনা কৰিছে। এটা প্লাষ্টিকৰ, সাধাৰণতে আমি ব্যৱহাৰ নকৰা এনেধৰণৰ প্লাষ্টিক, তাত বালি দিয়া হৈছে আৰু তাৰপিছত আমি দেখিবলৈ পাইছোঁ ইয়াত আদা জীয়াই ৰখা হৈছে। খুব ধুনীয়া এটা থিংকিং বুলি ক'ব লাগিব, খুব ইন'ভেটিভ বুলি ক'ব লাগিব, স্ব উদ্ভাৱনশীল তেওঁলোকে প্ৰয়োগ কৰিছে। আৰু এটা কিছু দৃশ্য দেখিছোঁ, এই দৃশ্য সাধাৰণতে গাঁৱৰ ঘৰত আমি দেখিবলৈ পাওঁ। ইয়াত দেখিছোঁ আপোনালোকে ছাৰ ইয়াত এনেকৈ কিহৰ কাৰণে থোৱা হৈছে সকলোৱে অনুমান কৰিব পাৰে। তাৰ পৰা যেতিয়া আমি হেৰি গুটি আনো তেতিয়া মানে সেইটো কেতিয়াবা পুৰণা গুটিবিলাক মানে নগজে ঠিকমতে, গতিকে আমাৰ ঘৰতে আমি সঁচবিলাক ৰাখোঁ আৰু সেইটো হেৰি ভাঙি পেলাই আমি যেতিয়া বতৰটো আহে তেতিয়া সেইটোৱেই লগাওঁ আমি। বাইদেউ ব্যস্ত হৈ আছে এই মুহূৰ্তত, বাইদেউক কিছু মই আমনি দিব বিচাৰিম। বাইদেউ এই মুহূৰ্তত তেওঁ যিহেতু এনেধৰণেই কামত লাগি থাকে, বাইদেউ মই আপোনাৰ পৰা আৰু কিছু সময় ল'ব বিচাৰিম। বিলাহী গছ নহয়নে? হয়, বিলাহী বাইদেউ, এইটো ডাঙৰ বিলাহীটো যথেষ্ট হাৰত আমি বিলাহী হোৱা দেখিছোঁ ইয়াত। হয় এইটো হয়, কিন্তু কাজিনেমু লাগিছে ন এই মুহূৰ্তত দেখিছোঁ, লাগিছে নেমু, কেনেকুৱা লাগে বাইদেউ? নেমু বহুতকেইটা লাগে এনেকৈ, খুব ভাল হয়। আৰু এটা কথা কোৱা যায় যে বাৰী হ'লে যথেষ্ট সাপ হয় বা তেনেধৰণৰ সাপ বেং হোৱাৰ ভয় থাকে বুলি কয়, ইয়াত তেনেকুৱা ধৰণৰ কিবা আপোনালোকৰ ওপৰত দেখে? নাই নাই, একো নাই, ওপৰত একো সাপ বেং একোৱেই নাই, কোনো ধৰণৰ আপোনালোকে দিগদাৰ নকৰে, আজিলৈকে একো দিগদাৰ পোৱা নাই বুলি কৈছে। বাইদেউ আৰু এটা বস্তু মই আপোনাৰ পৰা জানিব বিচাৰিম, ইয়াত যেনেকৈ আমি এই প্লাষ্টিকৰ যি ধৰণৰ আপোনালোকে পাত্ৰ ইয়াত ইউজ কৰিছে, যিধৰণে ব্যৱহাৰ কৰিছে, বা আমি দেখিছোঁ আমূলৰ এনেধৰণৰ টেমা ইয়াত ব্যৱহাৰ কৰা হৈছে, এই আমূলৰ টেমাবিলাক আপুনি কেনেধৰণে মানে ব্যৱহাৰ কৰাৰ কথাটো মনলৈ কেনেকৈ আহিলে? মই আমূলৰ টেমা পোৱাৰ আগতে তাত মাটি ভৰাই লগালে কিবা এটা হ'ব এনেকৈ ভাবি পেলাই নিজে লগাইছোঁ এনেকৈ। আৰু যিকোনো যিহেতু এইবিলাক ইনেই পেলাই দিয়া হয়, সেইটো গতিকে নতুনকৈ রিইউজ করার নিচি হয়েছে? হয়, নেপেলো একো বস্তু নেপেলো নাকি। জাতিলাও দেখিছো আমি, এনেধরনের জাতিলাও, সেই জাতিলাওকেইটা আমি দেখিছো পুরোনা জাতিলাও। সেই জাতিলাও বা আমি তাতক আর একটা বস্তু দেখাব বিচারিম প্রাণীবজ দর্শকলক, বাড়িত যে ধরনের দেখো এইটো কি ফুল বাইদেউ? খুব ধুনিয়া ফুলিছে ফুলপা, এইটো রাখি ফুল, রাখি ফুল। হয়, কোপ রাইছে বাইদেউ এইটো? এইটো মই নার্সারির পরে আনিছো রাখি ফুল। এইটো কেতিয়া ফুলে বাইদেউ? এটা বারোমা ফুলি থাকে নাকি? বারোমা ফুল। হয়, কিছু দৃশ্য মই দেখুৱাব বিচাৰিম প্ৰাইম নিউজৰ দৰ্শকসকলক, যিধৰণে ইয়াত জাতিলাও লাগিছে আৰু আপোনালোকে ইয়াত এইটো কি বস্তু, নহৰু নেকি? এইটো নহৰু হয়, কিহৰ কাৰণে থৈ দিছে? এইটো নহৰু বছৰৰ কাৰণে উঠাই থৈছোঁ, এনেই প্লাষ্টিকে টাষ্টিকে ভৰাই থ'লে মনাত ভৰালে বেয়া হয়, কিন্তু গছৰ পৰা মাটিৰ পৰা উঠায়ে এনেকৈ মুঠি বান্ধি থৈ দিলে একো বেয়া নহয়, নষ্ট নহয়, বহুত দিনলৈকে থাকে, থাকি যায়। হয়, থাকি যায়। আপোনালোকে ইয়াৰ যোনডাল গুড়ি, গুড়ি কিছু ওপৰৰ অংশত কাটি পেলাই এনেধৰণে মুঠি মাৰি? হয়, এনেকৈ মুঠি মাৰি থৈ দিওঁ। আৰু জাতিলাও দেখিছোঁ, এই জাতিলাওকেইটা তাত কি আছে? সাধাৰণতে আমি গাঁৱত দেখোঁ গুটি পচোৱাৰ কাৰণে ব্যৱস্থা কৰা হয় বা এনেকৈ সংৰক্ষণ কৰাৰ কাৰণে পৰৱৰ্তী সময়ত খেতি কৰাৰ কাৰণে, হয় পৰৱৰ্তী সময়ত খেতি কৰাৰ কাৰণে এইটো গুটিৰ কাৰণে থৈ দিছোঁ এনেকৈ। আৰু আৰু এটা বস্তু মই ইয়াত দেখিছিলোঁ আপুনি যদি মোৰ লগত আহে, কাৰণ এই ইয়ালৈ অহাৰ পিছত আদাৰ খেতিটো মই কিছু সময় পূৰ্বে উল্লেখ কৰিছিলোঁ, আদাখিনি এনেকৈ কৰাৰ মানে যোনটো আপোনালোকে কনচেপ্ট কি কাৰণে এনেধৰণে ৰাখিছে, কাৰণটো কি? এইটো আদাটো এনেকৈ ৰাখিলে একো বেয়া নহয়, বহুত দিনলৈকে থাকে, আপুনি এবছৰ ৰাখিলে এবছৰ থাকিব বা মানে দুবছৰ থাকিব, থাকে আৰু মুঠতে বহুত দিনলৈকে থাকে, একো নষ্ট নহয়, নষ্ট নোহোৱাকৈ এনেকৈ থাকি যায়। হয়, সহজে ৰাখিব পাৰি, বালি আৰু কিছু সংমিশ্ৰণ কৰিলে হ'ল মাটি, বালি অকল বালি দিলে হয়, মাটি দিব নালাগে, মাটি দিলে পচি যায়, মাটি দিলে অকল মাটি লগ, এইখিনি বালিত দিলে একো বস্তু দিব নালাগে, মাজে মাজে অলপ অলপ পানী ছটিয়াই দিলে হৈ যায় এনেকৈ। বালিত মাটি নিদিয়াকৈ এনেধৰণে আদা সহজে ৰাখিব পাৰি। বাইদেউ মই আপোনাৰ লগত আৰু কিছু কথা পাতিব বিচাৰিম, ছাৰ আছে ছাৰ, ইয়াত বিভিন্ন ধৰণৰ পাণৰ গছ আমি দেখিছোঁ, পাণ সাধাৰণতে আমি এবিধেই খাওঁ বা তেনেধৰণৰ সুল অতি সুলভ নহয়, কেনেকুৱা লাগে আপোনালোকৰ ইয়াত আমি বিভিন্ন ধৰণৰ পাণৰ সোৱাদো পাইছোঁ? আমি বিভিন্ন তিনি জাতৰ আছে ইয়াত,
এইটো বেলেগ, এইটো সৰু সৰু, ইয়াতকৈ আৰু ডাঙৰ নহয় এইটো, বুঝছে, এইবিলাক সৰু আৰু খুব মিঠা সেইটো, হেৰি তাৰপিছত এইটো বেলেগ, এইটো বেলেগ, তিনিটা বিধৰ আছে ইয়াত, তিনিটা বিধৰ আছে, এইবিলাক এতিয়া দেখিছে নহয়, এই সৰু সৰু, এইটো খুব ভাল। পাণৰ বিভিন্ন জাত পাব, কি কি ধৰণৰ ফচল ইয়াত নাপায় সেয়াহে মোৰ মনত এই মুহূৰ্তত উদয় হৈছে। বাইদেউ মই আপোনাৰ লগত আৰু শেহত কিছু কথা জানিব বিচাৰিম। তামোলৰ গছ দেখিছোঁ, মোমাই তামোলৰ কথা সাধাৰণতে মই শুনিছিলোঁ, আজি কিন্তু স্বচক্ষে দেখিবলৈ পাইছোঁ। কি কি ধৰণৰ তামোলৰ গছ আছে, আপুনি যদি তামোল কেইজোপা দেখুৱাই দিয়ে আমাক খুব ভাল হয়। আপুনি এইজোপা আপোনাৰ এইটো এইটো তামোল নহয়, এইটো চাইনিজ পাম, এইটো সজোৱাৰ কাৰণে, আৰু এইটো মোমাই তামোল, এইটো মোমাই তামোলটো গুটিটো সৰু সৰু হয়, খাবলৈ সোৱাদ একদম। ক'ৰ পৰা আনিছিলে আপুনি এইজোপা? মই বেলেগৰ পৰা আনিছোঁ, মোমাই তামোল বুলি কয়। মোমাই তামোল বুলি কয় মানে ইয়াত গুটি লাগে, গুটি লাগে, ধুনীয়াকৈ গুটি লাগে, এইটো সৰু সৰুকৈ, এইটো এইটো শ্বিলঙৰ তামোল, এইটো শ্বিলঙৰ, সেইটো বাৰমাহ লাগি থাকিব, বছৰে এনেকৈ লাগি থাকে, সেইটো লগাইছোঁ মই এনেকৈ। এখন অন্যান্য বাৰী, এখন যদি আমি কওঁ এই মুহূৰ্তত ব্যতিক্ৰমী বাৰী দেখিবলৈ পাইছে, সকলো ধৰণৰ ফচল ইয়াত মজুত আছে, আপোনালোকে শাক পাচলি দেখিব। আৰু এই ফচল এই দুয়োগৰাকী ব্যক্তিয়ে এই মুহূৰ্তত কেমেৰা পাৰ্চন মৌচুমীয়ে দেখুৱাই আছে। ছাৰ আৰু বাইদেউ মই দুয়োগৰাকীক একেলগে আহিলে খুব ভাল হয়। আপোনালোক দুয়োগৰাকীৰ এই দুয়োগৰাকী যি ব্যক্তি দেখিবলৈ পাইছে প্ৰাইম নিউজৰ দৰ্শকসকলে, এওঁলোকৰ এয়া মৌলিক চিন্তাৰ এক ফচল, গতিকে স্বাভাৱিকতে কংক্ৰিটৰ মহানগৰীত এনে এখন বাৰীৰ গৰাকী হোৱাটো নিশ্চিতভাৱে নিজৰ গৌৰৱৰ কথা, আৰু সকলোৱে নিশ্চিতভাৱে আশা কৰে এনে এক বাৰীৰ গৰাকী হোৱাৰ কথা। আৰু সকলোৱে ইয়াত যিধৰণে আমি কাৰুকাৰ্য দেখিছোঁ, যিধৰণে তেওঁলোকে এই বাৰীখন তেওঁলোকে সজাই পৰাই ৰাখিছে, আৰু যিহেতু এই গোটেই বাৰীখন তেওঁলোকৰ ঘৰৰ ওপৰ মহলাত আছে, অতি চাফ চিকুণ, ইয়াত কোনো ধৰণৰ অপৰিষ্কাৰ কথা আমি দেখিবলৈ পোৱা নাই। মোৰ পাছফালে আপোনালোকে দেখিছে অমৰা গছ, যদি এনেধৰণে অমৰা যদি আপোনালোকৰ ঘৰত লাগি থাকে, চেৰি যদি আপোনালোকৰ ঘৰত লাগি থাকে, তেনেহ'লে কেনেকৈ ধৰণৰ সেই সৌন্দৰ্য হ'ব পাৰে আপোনালোকে নিশ্চিতভাৱে অনুমান কৰিব পাৰিছে। গতিকে সকলোৱে আশা কৰিব এনে এখন বাৰী গৰাকী হোৱা। আপোনালোক দুয়োকে আমি ধন্যবাদ জনাইছোঁ, আৰু আপোনালোকৰ বাৰীৰ সুবৃদ্ধি আমি আশা কৰিছোঁ। আৰু প্ৰাইম নিউজৰ এই অনুষ্ঠানৰ পৰা মই পংকজ প্ৰতিম বৰাই কেমেৰা পাৰ্চন মৌচুমৰ সৈতে বিদায় লৈছোঁ। নমস্কাৰ।